Hello everyone, welcome back to my channel. আজি আকৌ আহি গলো এটা নতুন লং ভিডিও লৈ বহুত দিনৰ পিছত যেটো 7টা বজাত আমি ওলাই দিলো কলে ওলালো কৈ আছো ৰব গৈ থাককচোন ইমান ধুনীয়া জাগা চাওক আইডিয়া কৰিব পাৰিছে নে নিশ্চয় পাৰা নাই চাগে আমি গৈ আছো লামডিং শিলচৰ ৰোডত আৰু এই ৰোডটো ইমান ধুনীয়া ৰোড মানে কি কম চাকচোন ভিউটো ওয়াও তাৰপিছত আমি এতিয়া গৈ আছো ক'ত গৈ আছো আসলতে আমি HalfLong গৈ আছো যদি কোনোবাই প্ল্যান কৰি আছে যাবৰ কাৰণে তেন্তে মোৰ ভিডিওটো যোগেদি চাব পাৰে তাৰপিছত আমি এয়া সৰু এটা মেকুৰী পোৱালি লগ পাইছিলো য'ত আমি খাব ৰখিছিলো এয়া আমাৰ ৰুটি সবজি কি টেষ্ট আছিলে মানে সৰু দোকানখনত মানে ইমান ধুনীয়া বনাইছে কি কম মানে ডাঙৰ ডাঙৰ ৰেষ্টুৰেণ্টতো তেনেকুৱা মানে টেষ্ট নাপায় তাৰপিছত আমি আমাৰ জাৰ্নি আকৌ আৰম্ভ কৰিলো আৰু এয়া চাওকচোন জাৰ্নিটো কৰি থাকোঁতে ইমান ভাল লাগিছে তেন্তে ডেষ্টিনেশ্যন পোৱাৰ পিছত অবভিয়াছলি ভাল লাগিবই চাগে তাৰপিছত এয়া ৰাস্তা ঘাটবোৰ মাজে মাজে অলপ দুই এটা গাঁত আছে হ'লেও বহুত ধুনীয়া এয়া আমি পাই গ'লো মই একদম বহুত দিনৰ পৰা আহিব বিচৰা টানেলটো ইমান মানে ফটো ভিডিঅ'ছত দেখি আছিলোঁ আজি নিজে চাই ল'লো বহুত ধুনীয়া আছিলে টানেলটো তাৰপিছত টানেল পাৰ হৈ আকৌ মানে ভিউটো কি কম এয়া অলপ কনষ্ট্ৰাকশ্যনৰ কাম চলি আছিলে তাৰপিছত আমি যিমান আগবাঢ়ি আহিছোঁ পাহাৰবোৰ ইমান আমাৰ ওচৰত চাপি আহিছিলে এয়া চাওকচোন মই কি ধুনীয়াকৈ ফিল লৈ আছোঁ গাড়ীৰ ভিতৰৰ পৰা তাৰপিছত আমি আমাৰ হোটেল পাই গ'লোঁ আমাৰ ভাইটি এটাই এই হোটেলখন বুক কৰি দিছিলে বিৰাট ধুনীয়া আছিলে হোটেলখন মানে পুৰা ক্লিন আৰু মানে যিটো সচৰাচৰ মানুহৰ প্ৰয়োজন হয় তাৰপিছত এয়া আমি ৰুমলৈ আহিলোঁ আহি অলপ ক্লিপ এটা সৰু চাই দেখাই দিছোঁ আৰু তাৰপিছতে আমি খাই বৈ আকৌ ওলালোঁ চাৰ্কেট হাউচলৈ ওচৰতে মানে আপোনালোকে এখন অটো ল'লে ধুনীয়াকৈ কাম হৈ যায় আৰু খোজকাঢ়িয়ে গোটেই লোকেশ্যনবিলাক প্ৰায় চাব পাৰে মানে ওচৰিতে থাকে আমি এনেকুৱা জাগাত হোটেল লৈছোঁ মানে য'ৰ পৰা আমি ওচৰতে চব পাওঁ যিহেতু আমি এদিনতে ঘূৰি আহিব লগা আছিলে আৰু মানে এক ৰাতিহে থাকিছোঁ আৰু তাৰপিছত এয়া চাৰ্কেট হাউচ পাওঁতে বৰষুণেই দি দিলে চাওকচোন ভিউটো মানে কি ক'ম আৰু এতিয়া ডাৱৰ আছে কাৰণে দেখা নাই হ'লেও বৰষুণৰ পিছত আমি আকৌ যাম এতিয়া এয়া চাওক লাহে লাহে পাহাৰবোৰ ওলাইছে পাহাৰবোৰত ডাৱৰ লাগি থকা নিচিনা মজা কিন্তু মই মানে নাপাওঁ ইমান ধুনীয়া লাগে নহয় মোৰ মানে পাহাৰ পৰ্বত আচলতে সৰুৰ পৰাই ভাল লাগে মানে এতিয়া আমি দুটাই সেইকাৰণে অলপ পাহাৰ পৰ্বতে অকণমান ঘূৰি থাকোঁ আৰু যিখিনি পাৰোঁ এয়া তেওঁলোকৰ ট্ৰেডিশ্যনেল গামোচাবিলাক ধুনীয়াকৈ সজাই থৈছে এই ব্ৰিজখন দূৰৰ পৰা ইমান অকণমানি লাগিছে আৰু ইয়াত চলি থকা ট্ৰেইনখন মানে ইমান ধুনীয়া এটা ভিউ কি ক'ম আৰু চাৰ্কেট হাউচৰ পৰা মাত্ৰ 5-10 মিনিটমান দূৰত হ'ব আৰু এই কাউন্সিল গেটখন ইয়াতে তেওঁলোকৰ জাতি জনগোষ্ঠীৰ মানে যিবিলাক ফটোবিলাক আৰ্ট কৰি থৈছে ৱালখনত আৰু ইয়াত টকাৰ মানে চিম্বলেৰে বনোৱা নেকি যদি মোৰ ভুল হোৱা নাই গেটখন বনাই থৈছে তাৰপিছত আমি HalfLong যিটো লেক হয় সেই লেকটোত আহিছোঁ লেকটো ইমান ডাঙৰ ইমূৰৰ পৰা সিমূৰ পাইছোঁগৈ তাৰপিছত এখন আমি অলপমান দলঙত উঠিম চাবচোন এয়া বোটবিলাক থৈ দিছে বোটতো উঠিছিলোঁ আমি এখন দলংখনত উঠিলে একদম আমি যেন লৰি আছোঁ ৰখাৰ পিছত তেনেকুৱাই অনুভৱ হয় এয়া দলঙৰ ভিউটো আৰু এইটো লেকটো বহুত ডাঙৰ লেক মানে তাৰপিছত আমি এতিয়া আহি গ'লোঁ ব'টিং কৰিবৰ কাৰণে ব'টিঙৰ ক্লিপটো লোৱা নাই আৰু তাৰপিছত এয়া আমাৰ লোকেল বজাৰখন তাতে আমি আহিছিলোঁ এই বজাৰখন আকৌ সদায় নবহে দেই এইখন অকল শনিবাৰেহে বহে আৰু ইয়াত লোকেল মানুহবিলাকে একদম ফ্ৰেছ তাজা চব্জি লৈ আহে চব্জিবিলাকৰ অলপ প্ৰাইচটো হাই হয় হ'লেও বস্তুবোৰ কিন্তু ভালেই তাৰপিছত আমি বজাৰ সামৰ কৰি পেলাই আকৌ হোটেললৈ আহিলোঁ নেক্সট পাৰ্টটো চাবলৈ নাপাহৰিব